নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰ ফালে প্ৰথম খবৰটো ওলাইছে কেৰেলাৰ পৰা কেৰেলাৰ বাইদান চহৰৰ পৰা ওলাইছে প্ৰথমটো খবৰ মই আপোনালোকক ইয়াৰ আগৰ কেইটা খবৰতো জনাই আহিছোঁ যে কেৰেলাৰ ৱাইডান চহৰত ভূমিস্খলন হৈছিলে আৰু ভূমিস্খলন হোৱাৰ ফলত যথেষ্ট পৰিমাণৰ মানুহৰ ক্ষয় ক্ষতি হৈছিলে মই ইয়াৰ আগৰ খবৰ কেইটাটো আপোনালোকক জনাই আহিছো এতিয়া খবৰ ওলাইছে যে কেৰেলাৰ ৱাইডান চহৰত এতিয়ালৈকে তিনিশ চৌত্ৰিশজন লোকৰ মৃত্যু হৈছে বুলি জনাইছে আৰু দুশ ছয়জন লোক এতিয়াও সন্ধানহীন হৈ আছে ইয়াৰ একমাত্ৰ কাৰণ হ'ল ভূমিস্খলন ভূমিস্খলনৰ ফলত যি নেকি পানীৰ সৃষ্টি হৈছিলে বা যি নেকি ৰাস্তা পথ খহি মানুহৰ মানুহক উটুৱাই লৈ গৈছিলে তো তাৰ ফলতেই এনেকুৱা ধৰণৰ ক্ষতি সাধন হৈছে এতিয়া কেৰেলাত এনেকুৱা ধৰণৰ ক্ষতি হোৱাৰ পাছত একাংশ এতিয়া অভিনেতা অভিনেত্ৰী ওলাই আহিছে অকল সেয়াই নহয় তাৰ পাছতেই খবৰ ওলাইছে ৰাহুল গান্ধীয়ে কেৰালাত এতিয়া এশটা ঘৰ নিৰ্মাণ কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছে তেখেতে কৈছে যে কেৰেলাবাসীৰ যিসকলৰ নেকি লোকচান হৈছে তেওঁলোকৰ প্ৰায় এশটা ঘৰ তেখেতে তেখেতৰ পুঁজিৰ পৰা বনাই দিব বুলি কৈছে এশটা ঘৰ তাৰ লগে লগে ৰশ্মিকা মান্দান মান্দানাকতো আপোনালোকে নিশ্চয় চিনি পায় এগৰাকী মুখময়ী অভিনেত্ৰী তেখেতে প্ৰায় দহ লাখ টকা কেৰেলালৈ বুলি আগবঢ়াইছে অকল তেখেতেই নহয় কেইবাজনো চাউথৰ এক্ট্ৰেছ আৰু এক্টৰণীয়ে তেওঁলোকলৈ পইচা আগবঢ়াইছে ত' বন্ধু বান্ধৱীসকল আপোনালোকেও প্ৰে' কৰক যাতে আৰু মানুহৰ যাতে কোনো ধৰণৰ ক্ষয় ক্ষতি নহওক মানুহ যাতে বাচি আহক মানুহক যাতে উদ্ধাৰ কৰিব পাৰে তাৰে আপোনালোকে আশীৰ্বাদ কৰক আগবাঢ়িছোঁ ইয়াৰ পাছৰো খবৰ ফালে আপোনালোকে বাৰু কিছুদিন আগত আমাৰ ভাৰতবৰ্ষৰ বলিউডৰ এখন ফিল্ম চাইছিলে নাই চোৱা ফিল্মখনৰ নাম আছিলে ডাংকি আপোনালোকে চাইছিলে নে নাই চোৱা কমেণ্ট এটা কৰি জনাব সেই ফিল্মখনত আমাৰ ভাৰতীয়ৰ কিছুমান ৰিয়েল ষ্টৰি দেখুওৱা হৈছিলে সেই ফিল্মখনত দেখাইছিলে যে কেনেকৈ ভাৰতীয়ই পইচাৰ কাৰণে পইচাৰ কাৰণে বৰ্ডাৰ ক্ৰছ কৰি বেলেগ দেশলৈ পলায়ন কৰে আৰু তাত গৈ তেওঁলোকে সৰু সুৰা কাম কৰি কেনেকৈ ঘৰলৈ পইচা পঠায় তাৰ এটা তেওঁলোকে ছবি দাঙি ধৰিছিলে আপোনালোকে সেই ফিল্মখন চাইছিলে নে নাই চোৱা কমেণ্ট এটা কৰি জনাব চাপ'জ যেনিবা ইয়াতে এজন ব্যক্তিয়ে নিতৌ নিতৌ যেনিবা কোনোবা এজন ব্যক্তিয়ে বেছি ভাল টকা উপাৰ্জন কৰিলে হাজিৰা কৰি বা অন্যান্য কাম কৰি তেওঁলোকে নিতৌ কিমান কৰিব বেছিতকৈ বেছি কৰিলে হাজাৰ টকা ইনকম কৰিব বা পাঁচশ টকা ইনকম কৰিব নিতৌ হয়নে নহয় এতিয়া কোনোবা এজন যদি আমেৰিকাত ভিক্ষাৰীও ভিক্ষা কৰিবলৈ যায় আমাৰ অসমৰ তো তেওঁলোকে দিনটোত চাগে এশ ডলাৰ এনেই ভিক্ষা পাই যায় গতিকে এশ ডলাৰ যদি তাত ইনকম কৰে তেন্তে ইণ্ডিয়ান ৰুপিচত কিমান হ'ব এশ ডলাৰ ইনটো যদি আমি এইট্টি থ্ৰী কৰোঁ তেনেহ'লে প্ৰায় আঠ হাজাৰ টকা হয় গতিকে সেইকাৰণে কি কৰে তাত তেওঁলোকে যায় গৈ আপোনালোকে তাতে তেওঁলোকে মানে কাম বন কৰে এতিয়া বহুলোকে আপোনাৰ সৎ পথেৰে যায় ভিজা আৰু পাছপৰ্ট লৈ যায় আৰু কিছুমান লোকে কি কৰে পলায়ন কৰে আৰু তাতে শৰণ লৈ লয় তাতে মানে কয়গৈ যে আমি আৰু ভাৰতলৈ উভতি নাযাওঁ ভাৰতত কৰ্ম সংস্থাপনৰ অভাৱ ঘটিছে খোৱা বোৱাৰ অভাৱ ঘটিছে গতিকে আমি ইয়াতেই থাকিব বিচাৰোঁ তো তেওঁলোকে দ্বিতীয় দিন ভাৰতলৈ আৰু আহিব নোৱাৰে তাতেই থাকিব লগা হয় আজীৱন তো সেই ডাংকি মুভিখনত তাকেই দেখুওৱা হৈছে এতিয়া বন্ধু বান্ধৱীসকল ফিল্মত দেখুওৱা কিছুমান কথা প্ৰকৃততে সঁচা থাকে আমি বিশ্বাস কৰিবলৈ টান পাওঁ কিন্তু প্ৰকৃততে সঁচা থাকে এতিয়া বাংলাদেশৰ পৰা যে ভাৰতলৈ মানুহবিলাক আহে কি কাৰণে তো সেইবিলাক আহে এতিয়া খবৰ ওলাইছে বিগত বছৰত মানে দুহেজাৰ তেইছ চনত আমাৰ ভাৰতবৰ্ষৰ পৰা প্ৰায় দুই লাখ ষোল্ল হেজাৰ দুশ ঊনৈশগৰাকী ব্যক্তি আমাৰ ভাৰতীয় নাগৰিকত্ব ত্যাগ কৰি তেওঁলোকে বাহিৰৰ নাগৰিকত্ব গ্ৰহণ কৰিছে আমাৰ ভাৰতীয় নাগৰিকত্ব ত্যাগ কৰিছে এতিয়া তেওঁলোক কিয় গৈছে কৰ্ম সংস্থাপনৰ কাৰণে ভাৰতবৰ্ষত কৰ্ম সংস্থাপন কমি গৈছে কৰ্ম সংস্থাপন আছে যদিও সেই পৰিমাণে পইচা নাপায় ঘৰ চলিবৰ কাৰণে কাৰণ বস্তু বাহনীৰ যথেষ্ট পৰিমাণৰ দাম তো সেইকাৰণে ভাৰতীয় নাগৰিকত্ব এৰি তেওঁলোকে বাহিৰলৈ পলায়ন কৰি আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে বিজেপি পাৰ্টিৰ ওপৰত উজনি অসমত বিজেপি পাৰ্টিৰ এতিয়া ভেটি বৰ ঠিক নহয় বুলি আপোনালোকক ডাইৰেক্টলি ক'ব পাৰি আমাৰ নামনিৰ ফালে বাৰু এতিয়াও ঠিকেই আছে কিন্তু উজনিৰ ফালে যদি আপোনালোকে ক'বলৈ যায় তেন্তে উজনি অসমত এতিয়া একাংশ বিজেপি কৰ্মীয়ে হয়তো কংগ্ৰেছত যোগদান কৰিছে হয়তো বিজেপিত যোগ আপোনাৰ ৰাইজৰ দলত যোগদান কৰিছে এই দুটা পাৰ্টিত এতিয়া যোগদান কৰা দেখিবলৈ পোৱা গৈছে এতিয়া উজনি অসমৰ একাংশ বিজেপি কৰ্মী এতিয়া বিজেপি কৰ্মীসকলে কিয় অন্যান্য দলসমূহত যোগদান কৰিছে ইয়াৰ যদি স্পষ্ট কথা ক'বলৈ যোৱা যায় তেন্তে আমি দেখা পাম যে পুৰণি যিবিলাক বিজেপি নেতা আছে পুৰণি বিজেপি নেতাবিলাকৰ বৰ্তমান সময়ত দলত আমি বৰ বিশেষ স্থিতি তেওঁলোকৰ দেখা নাপাওঁ কিন্তু নতুন যিসকল বিজেপি নেতা আছে তেওঁলোক একদম আগশাৰীৰ নেতা তেওঁলোকৰ মান আৰু স্থান দুয়োটাই প্ৰথমত কিন্তু যিসকল আগৰ পৰা বিজেপি তেওঁলোকৰ স্থান আৰু মান আমি প্ৰথমত দেখা নাপাওঁ আৰু সেইকাৰণে হয়তো তেওঁলোকে বৰ্তমান সময়ত অন্যান্য দললৈ গৈছে তেওঁলোকেও অন্যান্য দললৈ গৈ স্থান মান পাব বিচাৰিছে হয়নে নহয় কমেণ্ট এটা কৰি জনাব আগবাঢ়িছো ইয়াৰ পাছৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে নীতিন গাডকাৰীদেৱৰ ওপৰত নীতিন গাডকাৰীদেৱে জনাইছে যে আগন্তুক বোলে তেখেতে তিনি মাহত প্ৰায় তিনি লাখ কোটি টকাৰ ৰাস্তাৰ কাম আৰম্ভ কৰিব বুলি জনাইছে তিনি লাখ কোটি টকাৰ ৰাস্তাৰ কাম তেখেতে শুভাৰম্ভণি কৰিব বুলি জনাইছে নীতিন গাডকাৰীদেৱে বা এইবাৰ কিন্তু ভালেমান টকা খৰচা কৰিব আৰু আপোনালোকে বাহিৰৰ কথা যদি চাবলৈ যায় নীতিন গাডকাৰীদেৱে কিন্তু খুব ভাল কাম কৰিছে আৰু আমাৰ বিজেপিৰ যিসকল নেকি নেতা আছে কেন্দ্ৰৰ নেতা তেওঁ নীতিন গাড গাডকাৰীদেৱক চবচে বেছি মোৰ ভাল লাগে চবচে বেছি ভাল লাগে নীতিন গাডকাৰীদেৱক তো তেখেত তেখেত মানুহজন বিৰাট ষ্টেট ফৰৱাৰ্ড তেখেতে খুব মানে ভাল কাম কৰি আছে বুলি ক'ব পাৰি যিসকলে বিজেপিক বেয়া পায় তেওঁলোকেও হয়তো নীতিন গাডকাৰীদেৱক ভাল পায় তেখেতে মানে পূৰা ডাইৰেক্ট টু ডাইৰেক্ট পইণ্ট টু পইণ্ট কথা কয় এতিয়া বন্ধু বান্ধৱী অকল তাৰ আগতে আকৌ খবৰ ওলাইছে নীতিন গাডকাৰীদেৱে জনাইছে যে ট'ল গেটৰ পৰা ট'ল টেক্স তেখেতে বেছিকৈ সংগ্ৰহ কৰাৰ কথা উল্লেখ কৰিছে এই বছৰত মানে এতিয়া চাওক যেতিয়া নেকি কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা কোনো এটা ৰাস্তা বনায় মানে নেশ্যনেল হাইৱেৰ পৰা যেতিয়া নেশ্যনেল হাইৱেবোৰ যেতিয়া নেকি বনায় তো সেই নেশ্যনেল হাইৱেবোৰ বনাওঁতে যথেষ্ট পৰিমাণৰ টকা খৰচা হয় কেন্দ্ৰৰ এতিয়া সেই টকাসমূহ কেন্দ্ৰ চৰকাৰে ক'ৰ পৰা পায় ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা ঋণ লয় আৰু সেই ঋণ লৈ সেই ৰাস্তাৰ পথবিলাক বনায় এতিয়া সেই পইচাবিলাকতো ঘূৰাব লাগিব এতিয়া ৰাস্তা বনালে বুলি আৰু টকা ক'ৰ পৰা পাব নহয় জানো ৰাস্তাত কি হয় আপোনাৰ ৰোড টেক্স পায় ৰ'দ টেক্সৰ উপৰিও কি হৈ যায় আপোনাৰ সেয়া ল'ব লগা হয় ট'ল গেটৰ পইচা ট'ল টেক্স গেট এইকাৰণে বহাই কাৰণ সেই ৰাস্তাটো বনাবৰ কাৰণে যিমান টকা খৰচা কৰে ত' তাৰ টকাটো যাতে উঠাব পাৰে তাৰ কাৰণে ট'ল গেট বহায় এতিয়া ট'ল গেটৰ পৰা এইবাৰ সৰ্বাধিক টকা উপাৰ্জন কৰাৰ লক্ষ্য বান্ধি লৈছে নীতিন গাডকাৰীদেৱে ত' ইয়াৰ পৰা এইটো স্পষ্ট যে এইবাৰ ট'ল টেক্সৰ দাম আৰু বাঢ়িব বাঢ়িছেহে কিমান বঢ়া দেখিছে আপোনালোকে আৰু বাঢ়িব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ষ্টক মাৰ্কেটৰ পৰা আপোনালোকে বাৰু ষ্টক মাৰ্কেটত পইচা ইনভেষ্ট কৰে নে নকৰে কমেণ্ট এটা কৰি জনাব আপোনালোকে ৱাই বি ৱাই এপছত পইচা ইনভেষ্ট কৰিছে নাই বাৰু কমেণ্ট এটা কৰি জনাবচোন যদি কৰিছে এতিয়ালৈকে কিমান টকা উপাৰ্জন কৰিলে সেইটো কমেণ্ট কৰি জনাব মই কিন্তু ইয়াতে এটকাও এতিয়ালৈকে ইনভেষ্ট কৰা নাই জাষ্ট আপোনালোকক সুধিছোঁ যিহেতু ৱাই বি ৱাই বৰ্তমান সময়ত অসমত খুবেই পপুলাৰ হৈ আছে তো আপোনালোকে কিমান টকা ইনভেষ্ট কৰিলে কিমান টকা পালে সেইটো কমেণ্ট এটা কৰি জনাব ত' ষ্টক মাৰ্কেটৰ ওপৰত ওলাইছে ইয়াৰ পাছৰটো খবৰ এতিয়া আপোনাৰ চে বি তৰফৰ পৰা জনাইছে যে এতিয়াৰে পৰা কোনোবা এটা কোম্পেনী যদি কোম্পেনীৰ যদি আই পি অ' লঞ্চ কৰে তেন্তে খুব সোনকালে আই পি অ' লঞ্চ কৰিব পাৰিব বুলি জনাইছে কোম্পেনীৰ যি নেকি ডকুমেণ্টেশ্যন আছে কোম্পেনীৰ যি নেকি তেওঁলোকৰ হিষ্ট্ৰি ডাটা এইবিলাক চেক কৰা যায় এতিয়াৰে পৰা মেনুৱেলি নহয় এতিয়াৰে পৰা এ আইৰ মাধ্যমত হ'ব মানে চাপ'জ আপুনি যেনিবা কিবা এটা যেনিবা চাপ'চ ধৰি লওক কোম্পেনী আছে আপোনালোকৰে ধৰি ল'লোঁ এই কেমেৰা কোম্পানীটো যেনিবা আপোনালোকৰ এতিয়া এই কেমেৰা কোম্পেনীটো আপোনালোকক যেনিবা আগবঢ়াবৰ কাৰণে টকাৰ প্ৰয়োজন হৈছে আপোনালোকে যেনিবা এতিয়া মানুহ মানে মানুহৰ পৰা টকা ল'ব ইনভেষ্টৰ পৰা টকা ল'ব তো আপোনালোকে কি কৰিব পাৰে এই কোম্পেনীটো কেমেৰা কোম্পেনীটোৰ আই পি ই লঞ্চ কৰিব পাৰে চেবিৰৰ দিনত আৰু সেই আই পি অ'টোত মানে বিভিন্নজন ব্যক্তিয়ে পইচা ইনভেষ্ট কৰিব পাৰে অনলাইন মাধ্যমত তো এই আই পি অ' লঞ্চ কৰা ছিষ্টেমটোত আগতে কি হৈ যায় আপোনাৰ পৰা দীঘলীয়া এটা প্ৰচেছ হয় আপোনাৰ ডকুমেণ্টেশ্যন চাব এই কেমেৰাটোৰ আপোনাৰ বিল্ড কোৱালিটি বা এই কেমেৰাটো কিমান প্ৰফিটেবল এই কম কেমেৰাটো কিমান দিন হ'ল মাৰ্কেটত অহা সকলোবিলাক চাব তাৰ পাছতহে এপ্ৰুভ কৰিব চেবিয়ে এতিয়া এই প্ৰচেছটোত মানে বিভিন্ন ধৰণৰ মানুহ কাম বন কৰিব লগা হয় বিভিন্ন টাইম লাগি যায় ধেৰ টাইম লাগে কিন্তু এতিয়া চেবিয়ে কৈছে যে নহয় এতিয়া এ আই মানে অৰ্থাৎ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চক সহায় লোৱা হ'ব যাৰ ফলত নেকি সহজতে এতিয়া কোম্পেনীসমূহে আই পি ইউ লঞ্চ কৰিব পাৰিব তো তাৰ পাছতে আকৌ এন এছ চি তৰফৰ পৰা জনাইছে যে মানে নেশ্যনেল এক্সেঞ্জ কিবা আছিলে হেৰি অঁ নেশ্যনেল ষ্টক এক্সেঞ্জ এন এছ চি তৰফৰ পৰা জনাইছে যে আমাৰ ভাৰতবৰ্ষত বৰ্তমান সময়ত এনেকুৱা কিছুমান কোম্পেনী আছে যিবিলাক কোম্পেনীয়ে আপোনাৰ পইচা ৰিটাৰ্ণ অহাত গেৰাণ্টি দিয়ে আপোনালোকে ইয়াত পইচা লগাওক আপোনালোকৰ গেৰাণ্টি পইচা আপোনালোকৰ ৰিটাৰ্ণ আহিবই এনেকুৱা গেৰাণ্টি দিয়ে কিমান পইচা আহিব সেইটো নহয় কিন্তু গেৰাণ্টি দিয়ে এনেকুৱা বহুতো মানুহ আছে বহুতো টেলিগ্ৰাম চেনেল আছে বহুতো ইউটিউব চেনেল আছে তেওঁলোকে কয় যে আপোনালোকে আমাৰ প্ৰিমিয়াম ক'ৰ্চ লওক আৰু আপোনালোকক হাণ্ড্ৰেড পাৰ্চেণ্ট আমি পইচা ৰিটাৰ্ণ দিম এনেকুৱা ধৰণৰ বহুতো বৰ্তমান সময়ত কোম্পেনীও আছে বহুতো ইউটিউব চেনেল আছে বহুতো আপোনাৰ টেলিগ্ৰাম চেনেল চেনেল আছে এতিয়া এন এছ চি তৰফৰ পৰা জনাইছে যে যেতিয়া নেকি আপোনালোকে কোনো এটা ষ্টকত পইচা ইনভেষ্ট কৰে তেতিয়া আপুনি ভগৱান নহয় যে সেই ষ্টকৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট পইচা আপোনালোকে ৰিটাৰ্ণ পাব কোনোৱে প্ৰিডিক কৰিব নোৱাৰে যে হাণ্ড্ৰেড পাৰ্চেণ্ট মানে হাণ্ড্ৰেড পাৰ্চেণ্ট একুৰেচিভাৱে কোনেও প্ৰিডিক কৰিব নোৱাৰে যে ইয়াৰ পৰা প্ৰফিট হ'বই বুলিব নাইণ্টি নাইনটিন পাৰ্চেণ্ট প্ৰ প্ৰেডিক কৰিব পাৰে কিন্তু ওৱান পাৰ্চেণ্ট আপোনাৰ থাকি যায় তথাপিও প্ৰেডিক কৰাৰ ক্ষেত্ৰত এতিয়া যিবিলাক লোকে নেকি কয় যে আমাৰ ইয়াতে পইচা ইনভেষ্ট কৰা তোমালোকে আপোনাৰ ৰিটাৰ্ণ পাবাই তো তেনেকুৱা ধৰণৰ কোম্পেনী বা তেনেকুৱা ধৰণৰ বস্তুবিলাক ফ্ৰড হয় বুলি জনাইছে এন এছ চি তৰফৰ পৰা আৰু সেইবিলাকৰ পৰা আপোনালোকক অকণমান আঁতৰি থাকিবলৈ কৈছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে হিমাচলৰ পৰা হিমাচল প্ৰদেশৰ পৰা ওলাইছে ইয়াৰ পাছৰটো খবৰ বিৰাটেই এটা দুখদায়ক খবৰ ওলাইছে খবৰ ওলাইছে আই আই টি ৰুকী এজন প্ৰফেচৰে জনাইছে যে হিমাচল প্ৰদেশত ভূমিকম্প অহাৰ সম্ভাৱনা আছে বুলি জনাইছে মানে প্ৰায় ন ৰিক্টাৰ স্কেলত ভূমিকম্প অহাৰ সম্ভাৱনা আছে বুলি জনাইছে আৰু যাৰ ফলত হিমাচল প্ৰদেশৰ বহুতো চহৰ হিমাচল প্ৰদেশৰ বহুতো চহৰ ডাঙৰ জাবৰৰ দমলৈ পৰিৱৰ্তন হ'ব বুলি জনাইছে হিমাচল প্ৰদেশৰ ভাবক তো বন্ধু বান্ধৱীসকল এই খবৰটোৱে বিৰাটেই মানে মৰ্মাহত কৰিছে এই খবৰটোৱে বিৰাটেই চিন্তাত পেলাই দিছে হিমাচল প্ৰদেশক ভাবকচোন বাৰু ন ৰিক্টাৰ স্কেলত ভূমিকম্প আহিব বুলি কৈছে আৰু ন ৰিক্টাৰ স্কেলত ভূমিকম্প অহা মানে আৰু ধামাকা ভূমিকম্প সেইটো এটা আৰু তাৰ ফলত কি হ'ব কেইবাখনো চহৰ হেনো আপোনাৰ জাবৰৰ দমলৈ পৰিৱৰ্তন হ'ব বুলি জনাইছে মধ্যবিত্তৰ কাৰণে নহয় ধনীৰ কাৰণে এইবাৰ ভাল খবৰ ওলাই আহিছে এতিয়া ধনী আৰু মধ্যবিত্ত দুয়োটা শ্ৰেণীৰ কাৰণে ওলোৱা ভাল খবৰটো হৈছে কেন্দ্ৰ চৰকাৰৰ জনাইছে যে এতিয়াৰে পৰা যদি কোনোবাই হোম লোন ল'ব বিচাৰে তেন্তে হোম লোনৰ যি নেকি কাৰ্য সেইটো দীঘলীয়া নহয় এতিয়া খুব সোনকালে হোম লোন ল'ব পাৰিব বুলি জনাইছে মানে তৎকালীনভাৱে আপোনালোকে লোন এপ্ৰোভেল হৈ আপোনালোকৰ নামত আপোনালোকে লোন পাই যাব হোম লোন ল'ব খুজিলে আৰু তাতে জনাইছে যে আপোনালোকক হোম লোনত এতিয়াৰে পৰা আপোনালোকৰ ইণ্টাৰেষ্টতো ৰেহাই প্ৰদান কৰিব বুলি জনাইছে মানে ল' ৰেট অফ ইণ্টাৰেষ্টত আপোনালোকক ঋণ প্ৰদান কৰিব কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা মানে চাপ'জ আপোনালোকে যেনিবা এৰ এটা সৰু সুৰা চাকৰি কৰে বা আপোনালোকে যেনিবা এটা চাকৰি কৰে তো আপোনালোকৰ মধ্যভিত্তত পৰি গল ত' চাকৰি কৰাৰ লগে লগে কি হয় আপোনালোকে ভাল এটা ঘৰটো বনাব নোৱাৰে ন চাকৰি কৰিছেহে যেনিবা টকা পইচা গোটাব লাগিব তো আপোনালোকে লোন ল'ব বিচাৰে যেনিবা তো আপোনালোকে যদি হোম লোন ল'বলৈ যায় আপোনালোকে ধেৰ ডকুমেণ্টেশ্যন কৰিব লাগে বহুত টাইম থাকি যায় কিন্তু এতিয়াৰে পৰা তেনেকুৱা নহয় খুব সোনকালে আপোনালোকে লোন লাভ কৰিব আগবাঢ়িছোঁ ইয়াৰ পাছৰ খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে বিদেশী পৰ্যটকসকলৰ ওপৰত এইটো অৱশ্যে আপোনালোকক বৰ বিশেষ প্ৰয়োজনীয় খবৰ নহয় তথাপিও খবৰটো যিহেতু ওলাইছে সেইকাৰণে জনাই দিছোঁ এতিয়া যিসকল বিদেশী পৰ্যটকে আমাৰ ভাৰতলৈ ঘূৰিব আহে তো তেওঁলোকৰ কাৰণে এটা মানে ভাল ব্যৱস্থা হাতত লৈছে আমাৰ কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা জনাইছে যে বিদেশী পৰ্যটকসকলে এতিয়াৰে পৰা ভাৰতবৰ্ষত আহি সহজতে চিম কাৰ্ড ল'ব পাৰিব এতিয়াৰে পৰা ইমেইল অ' টি পি ভেৰিফিকেশ্যনৰ জৰিয়তেও চিম কাৰ্ড ল'ব পাৰিব বুলি জনাইছে আগতে আমাৰ ভাৰতত আহি যদি কোনোবাই এজন বিদেশী পৰ্যটকে চিম কাৰ্ড ল'ব বিচাৰে তেন্তে চিম কাৰ্ড লোৱাৰ ক্ষেত্ৰত অকণমান অসুবিধা দেখা পায় কিন্তু এতিয়াৰে পৰা সেই অসুবিধা নহয় বুলি জনাইছে বিদেশী পৰ্যটকৰ কাৰণে যাতে বিদেশী পৰ্যটকে আমাৰ ভাৰতলৈ আহিব বিচাৰে বিদেশী পৰ্যটক যাতে আমাৰ ভাৰতত ইনক্ৰিজ হয় তাৰ কাৰণে এনেকুৱা ধৰণৰ ব্যৱস্থাপনাবিলাক হাতত লৈছে আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ ভাৰতীয় ক্ৰিকেটাৰসকলৰ ওপৰত আমাৰ ভাৰতীয় যিসকল নেকি ক্ৰিকেটাৰ আছে ক্ৰিকেটাৰসকলৰ ওপৰত এতিয়া নতুনকৈ এটা নিয়ম লাগু কৰি দিছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা জনাইছে যে এতিয়াৰে পৰা ভাৰতীয় ক্ৰিকেটাৰসকলে কোনো ধৰণৰ তাম্বাকু কোনো ধৰণৰ মদ বা ছিগাৰেট চিখৰ এইবিলাকৰ এডভাৰটাইজমেণ্ট কৰিব নোৱাৰিব বুলি জনাইছে এইবিলাকৰ পৰা আঁতৰত থাকিব লাগিব বি চি চি আইৰ ক্ৰিকেটাৰসকলে বি চি চি আইৰ আণ্ডাৰত যিসকল ক্ৰিকেটাৰে নেকি খেল খেলে প্ৰত্যেকজন বি চি চি আই ক্ৰিকেটাৰে এইবিলাক সা সামগ্ৰীৰ পৰা আঁতৰত থাকিব লাগিব বুলি জনাইছে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা তো আপোনালোকে কেনেকুৱা পাইছে এই সিদ্ধান্তক কমেণ্ট এটা কৰি জনাব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে স্বাস্থ্যৰ লগত জড়িত দুটাকৈ খবৰ ওলাইছে স্বাস্থ্যৰ লগত জড়িত দুটা খবৰ ওলাইছে ক'বলৈ গ'লে দুটা টিপছ ওলাইছে স্বাস্থ্যৰ লগত জড়িত আপোনালোকে সোনকালে বুঢ়া হ'ব নিবিচাৰে নেকি যদি আপোনালোকে সোনকালে বুঢ়া হ'ব নিবিচাৰে তেন্তে আপোনালোকে ষ্ট্ৰেছ বা টেনশ্যন এই দুটা বস্তুৰ পৰা অকণমান আঁতৰত থাকক মেডিটেশ্যন কৰক আৰু এক্সাৰচাইজ কৰক তেতিয়া বোলে এই দুটা বস্তুৰ পৰা অকণমান আঁতৰত থাকিব পাৰে যদি আপোনালোকে ধৰি লওক সোনকালে বুঢ়া হ'ব নিবিচাৰে আপোনালোকৰ বয়স যদি সোনকালে বঢ়াব নিবিচাৰে সোনকালে আপোনালোকে মৃত্যুৰ ফালে যদি যাব নিবিচাৰে তেতিয়া আপোনালোকে ষ্ট্ৰেছ কমকৈ লওক বা আপোনালোকে ধৰি লওক মেডিটেশ্যন কৰক এই দুটা বস্তু কৰিলে বিৰাটেই হেনো ভাল আপোনাৰ শৰীৰৰ কাৰণে আপোনালোকে যদি বেছি দিনলৈকে জীয়াই থাকিব বিচাৰে আপোনালোকৰ শৰীৰটো যদি অকণমান দেখা কৰি ৰাখিব বিচাৰে তেনেহ'লে ষ্ট্ৰেছ আৰু মেডিটেশ্যন এই দুটা বস্তু আপোনালোকে কৰিব পাৰে তো তাৰ পাছতে আকৌ স্বাস্থ্যৰ লগত জড়িত এটা বিৰাটেই ভাল খবৰ ওলাইছে আপোনালোকে বাৰু নহৰু খায় নে নাখায় কমেণ্ট এটা কৰি জনাব এতিয়া আমাৰ গাঁওবিলাকত কি হৈ যায় বহুদিনৰ পৰা আমি শুনো যে নহৰু যদি খোৱা যায় হাই প্ৰেছাৰ বোলে কণ্ট্ৰল কৰিব পাৰি এই কথা আমি শুনো বহুতো এনেকুৱা বৰ্তমান মানুহ আছে যিবিলাকে টেবলেটৰ সলনি নহৰু খায় মাথাটো অকণমান ঘূৰাইছে নহৰু এফুট খাই দিলে বহুলোকে ৰাতিপুৱা নহৰু খায় নহৰু খায় এতিয়া আপোনালোকে বাৰু জানেনে গাঁৱলীয়া মানুহে যে এইটো বিশ্বাস কৰে নহৰু খোৱা কথাটো যে নহৰু খালে হাই প্ৰেছাৰ কণ্ট্ৰল কৰিব পাৰি এইটো প্ৰকৃততে হাণ্ড্ৰেড পাৰ্চেণ্ট সঁচা কথা যদি বোলে ৰাতিপুৱা নহৰু খোৱা যায় প্ৰত্যেক দিনেই এফুটা কহলেও নহৰু খোৱা যায় তেন্তে আপোনালোকে হাই প্ৰেছাৰ কণ্ট্ৰল কৰিব পাৰে বুলি জনাইছে আপোনালোকে পাছত গৈ টেবলেট খোৱাৰ প্ৰয়োজন নাই আপোনালোকৰ ষ্ট্ৰ'ক নহয় আপোনালোকে যদি ডেইলি এফুটাকৈ নহৰু খাই থাকে যদিহে আপোনালোকে কণ্টিনিউ এই কামটো কৰে তেন্তে আপোনালোকৰ হাই প্ৰেছাৰ আপোনালোকে কণ্ট্ৰল কৰিব পাৰে আগৰ দিনৰ মানুহবিলাকে এনেই কিছুমান কাম নকৰে ইয়াতে কিছুমান চাইণ্টিফিক ৰিজন জড়িত হৈ থাকে অকল সেয়াই নহয় তাৰ লগে লগে জনাইছে যদিহে নহৰু খোৱা যায় তেন্তে হাৰ্ট এটেক নহয় নহৰুটো আমি এনেও খাওঁ কিন্তু যদি ৰাতিপুৱা এফুটা নহৰু খোৱা যায় তেন্তে হাৰ্ট এটেকৰ পৰা বাচিব পাৰি বুলি জনাইছে অকল সেয়াই নহয় বহুতো ভাল লক্ষণ আছে নহৰু নহৰু এটা মচলা নহয় নহৰু হৈছে এটা ঔষধ গতিকে আপোনালোকেও প্ৰত্যেক দিনেই ৰাতিপুৱা এফুটাকৈ নহৰু খাব বহুতো আপোনালোকৰ বেমাৰ আজাৰ কণ্ট্ৰলত থাকিব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে যে আমাৰ ভা ভাৰতবৰ্ষত এতিয়া গুৱাহাটীসহ প্ৰায় আঠটা হাই স্পীড কৰিডৰ নিৰ্মাণ কৰিব বুলি জনাইছে খবৰ লোৱা অনুসৰি গুৱাহাটীসহ প্ৰায় আঠটা স্থানত হাই স্পীড কৰিডৰ নিৰ্মাণ কৰা হব য'ত পঞ্চাছ হাজাৰ কোটি টকা অনুমোদন কৰা হৈছে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা আঠটা আপোনাৰ হেৰি কৰিডৰে কিন্তু আমাৰ বা অসমত নিৰ্মাণ নকৰে বা গুৱাহাটীত নিৰ্মাণ নকৰে গুৱাহাটীসহ প্ৰায় আঠখন চহৰত হাই স্পীড কৰিডৰ নিৰ্মাণ কৰিব যিটোৰ ব্যয় হ'ব প্ৰায় পঞ্চাছ হাজাৰ কোটি টকা পঞ্চাছ হাজাৰ টকা নহয় কিন্তু পঞ্চাছ লাখো নহয় পঞ্চাছ হাজাৰ কোটি টকা ব্যয় হ'ব বুলি জনাইছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে জাগিৰোডত টাটা কোম্পেনীৰ যি নেকি ছেমি কণ্ডাক্টৰ প্ৰকল্প হোৱাৰ কথা আছে তো তাৰ বিষয়ত বাৰু আপোনালোকে জানেনে কমেণ্ট এটা কৰি জনাব জাগিৰোডত এটা ছেমি কণ্ডাক্টৰ প্ৰকল্প বহোৱা হৈছে টাটা গ্ৰুপ অৱ কোম্পেনীৰ তৰফৰ পৰা বহোৱা হৈছে নহয় আৰু ভূমি পূজন জাষ্ট হৈছে খবৰ লোৱা অনুসৰি যোৱাকালি দিনৰ বাৰ বজাত জাগিৰোডত টাটা গ্ৰুপ অৱ কোম্পেনীৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ যোৱাকালি ভূমি পূজন হয় বুলি খবৰ ওলাইছে প্ৰায় ওঠৰ মাহৰ ভিতৰত এই প্ৰকল্পটোৰ কাম সম্পূৰ্ণ হ'ব বুলি জনাইছে প্ৰায় ডেৰ বছৰ লাগিব এই প্ৰকল্পটোৰ কাম সম্পূৰ্ণ হওঁতে আৰু তাৰ পাছত প্ৰায় পাঁচ হাজাৰতকৈও বেছি আমাৰ অসমৰ ল'ৰা ছোৱালীক তাতে নিযুক্তি প্ৰদান কৰা হ'ব বুলি জনাইছে পাঁচ হাজাৰতকৈও অধিক ল'ৰা ছোৱালীৰ প্ৰয়োজন হ'ব সেই চেমি কণ্ডাক্টৰ প্ৰকল্পটোত গতিকে আপোনালোকে কৰিব বিচাৰে যদি যদিহে কৰিব বিচাৰে তেন্তে অবভিয়াছলি কৰিব পাৰে টাটা কোম্পেনী খুবেই এটা ভাল কোম্পেনী য'ত আপোনালোকে ভালদৰে কাম কাজ কৰিব পাৰে আৰু যিটো টাটা নেকি চেমি কণ্ডাক্টৰ প্ৰকল্প খুলিছে য'ত নেকি আমাৰ অসমৰো অংশীদাৰ আছে এনেকুৱা নহয় যে কেৱল এইটো প্ৰাইভেট চেক্টৰ এইটো আমাৰ প্ৰাইভেটেই হয় কিন্তু আমাৰ অসমৰো অংশীদাৰ আছে বুলি শুনা পাইছোঁ আগবাঢ়িছোঁ ইয়াৰ পাছৰ দুখৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে বি এছ এন এলৰ ওপৰত খবৰ ওলাইছে যে বি এছ এন এলে সফলতাৰে ফাইভ জি ইণ্টাৰনেট পৰীক্ষণ কৰিলে বুলি খবৰ ওলাইছে খবৰ ওলাইছে যে টেলিকম মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধই পূৰা সফলতাৰে ফাইভ জি কলিঙৰ জৰিয়তে আপোনাৰ এটা মানে কল কৰিছে বুলি খবৰ ওলাইছে আৰু খুব সোনকালেই ফাইভ জি ইণ্টাৰনেট লঞ্চ হ'ব বি এছ এন এলত টেলিকম হিষ্ট্ৰীৰ কাৰণে এইটো এটা বিৰাটেই ডাঙৰ মানে চেঞ্জেছ আহিছে বি এছ এন এলৰ তৰফৰ পৰা বি এছ এন এলে যিটো দামত বৰ্তমান সময়ত আপোনাৰ ৰিচাৰ্ছ প্লেনসমূহ আগবঢ়াইছে বাকী কোম্পেনীসমূহে সেই দামত ৰিচাৰ্ছ প্লেন আগবঢ়াব পৰা নাই আৰু যাৰ ফলত নেকি বৰ্তমান বি এছ এন এলৰ জনপ্ৰিয়তা যথেষ্ট পৰিমাণৰ বৃদ্ধি পাইছে আপোনালোকে ভাল পাইছে নে বেয়া পাইছে বি এছ এন এলৰ এই সফলতাক কমেণ্ট এটা কৰি একেবাৰে শেষৰটো খবৰ ফালে একেবাৰে শেষৰ খবৰটো ওলাইছে বিশ্ব ৰেকৰ্ডৰ ওপৰত বিহুৱে বিশ্ব ৰেকৰ্ড কৰিলে তাৰ পাছত আকৌ এইবাৰ ঝুমু নৃত্যই ঝুমুৰ নৃত্যই বিশ্ব ৰেকৰ্ড কৰিব বুলি শুনা পাইছো এতিয়া আকৌ খবৰ ওলাইছে যে প্ৰায় দহ হেজাৰ শিল্পীৰে কুকুৰাঝাৰত প্ৰদৰ্শন কৰা হব বাগৰুম্বা ফেচবুক লাইভৰ জৰিয়তে জনালে অসমৰ মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাদেৱে এতিয়া কেতিয়া হব কি হব এই সন্দৰ্ভত কোৱা নাই বিশ্ব ৰেকৰ্ড হব নে এনে প্ৰদৰ্শনী হিচাপে আপোনাৰ আয়োজন কৰা হৈছে এই সন্দৰ্ভতো কোৱা নাই মোৰ মতে চাগে সেয়া বিশ্ব ৰেকৰ্ডেই হ'ব মানে ৱৰ্ল্ড ৰেকৰ্ড হয়তো হ'ব প্ৰায় দহ হেজাৰ শিল্পীৰে কুকুৰাঝাৰত প্ৰদৰ্শন কৰা হ'ব বাগৰুমুবা ত' বন্ধু বান্ধৱীসকল এই সন্দৰ্ভত আপোনালোকে কওক একচুৱেলি যিসকল নেকি বড়োৰ লোক আছে তো তেওঁলোকে কওক যে তেওঁলোকে ভাল পাইছে নে বেয়া পাইছে বাকীসকলে নক'ব বাকীসকলে ইয়াতে একদম চাইলেণ্ট থাকিব বড়োসকলে কওক এই কামটো কৰাৰ কাৰণে আপোনালোকে ভাল পাইছে নে বেয়া পাইছে বাকী আজিৰ ভিডিঅ'ত জনাবলগীয়া খবৰ ইমান কেইটা আছিলে খবৰ কেইটা জানি কেনেকুৱা লাগিলে আপোনালোকৰ কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিতৰত মানিছো ধন্যবাদ জয়